কাৰণ যি সময়ত চৰকাৰী বিদ্যালয়সমূহ কেৱলমাত্ৰ অসমতে নহয় অন্যান্য ৰাজ্যসমূহতো চৰকাৰী বিদ্যালয়সমূহ বন্ধ প্ৰায় হৈ গৈছে তেনেকুৱা অৱস্থাত কিন্তু আজি 108 বছৰে অসম কোম্পানী প্ৰাথমিক বিদ্যালয় এজোপা বটবৃক্ষৰ দৰে আজিও থিয় হৈ আছে সেই ক্ষেত্ৰত আমি আনন্দিত আৰু বিশেষকৈ এই শিক্ষা অনুষ্ঠানৰ এই শতবৰ্ষ অনুষ্ঠিত কৰাত আমাৰ কিন্তু দূৰ দূৰণিৰ ছাত্ৰ ছাত্ৰীসকল যিসকলক আমি বহুত দিন দেখা নাছিলোঁ কোনোবা ইঞ্জিনিয়াৰ হৈ আছে কোনোবা ডক্টৰ হৈ আছে কোনোবা প্ৰশাসনিক বিষয়া হৈ আছে সেইসকল আজি আমাৰ মাজত সমাগত হৈছে আৰু আপোনালোকে দেখিছে যে আমাৰ ৰেলীটো তেওঁলোকে অংশগ্ৰহণ কৰিছে গতিকে আমি নিশ্চয় আশাবাদী যে এইসকলৰ সহযোগত আমাৰ এই যে বটবৃক্ষৰ দৰে খাড়া হৈ থকা বিদ্যালয়খন প্ৰাথমিক বিদ্যালয়খনক আমি এক নতুন মাত্ৰা প্ৰদান কৰিব পাৰোঁ তাৰে আমাৰ এই শতবৰ্ষ লক্ষ্য আচলতে আমাৰ লক্ষ্য এইটো নহয় যে আমি ইয়াত খাম বম গুচি যাওঁ আমাৰ লক্ষ্য যে আমাৰ সভাপতি ডাঙৰীয়ে সদায় দীপাংকৰ চক্ৰৱৰ্তী ডাঙৰীয়ে কৈ আছে যে আমাৰ কেৱল খোৱা বোৱা ইয়াত লক্ষ্য নহয় যাতে আমি ইয়াত এটা লাইব্ৰেৰী প্ৰতিষ্ঠা কৰিব পাৰোঁ অন্যান্য আন্তঃগাঁথনিসমূহ আমি উন্নয়ন কৰিব পাৰোঁ ইয়াৰ যি শিক্ষা ব্যৱস্থা সেই শিক্ষা ব্যৱস্থা প্ৰাইভেট স্কুলতকৈ যাতে আমি উন্নত কৰিব পাৰোঁ তাৰে আমাৰ আচলতে প্ৰয়াস আৰু বিশেষ নকওঁ এটা কথা আমি কাম কৰি দেখুৱাব লাগিব সেইকাৰণে আমাৰ এই আপোনালোকৰ মিডিয়াৰ যোগেদি এটা অনুৰোধ চৰকাৰেও যাতে এই বিদ্যালয়খনৰ শিক্ষাগত মানদণ্ড উন্নত কৰাৰ ক্ষেত্ৰত পদক্ষেপ লয় ইয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত প্ৰয়াস কৰে আৰু বিশেষকৈ এম এল এও আছে স্থানীয় বিধায়ক সেইসকলেও যাতে এই ক্ষেত্ৰত আগভাগ লয় আৰু আমি ভাবোঁ যে এই বিদ্যালয়খন নিশ্চয় পাৰিম এখন নতুন বিদ্যালয় এখন মডাৰ্ণ বিদ্যালয় আধুনিক বিদ্যালয় সৰ্বাংগ সুন্দৰ প্ৰতিষ্ঠা কৰিব পাৰিম সৰ্বাংগ সুন্দৰ বিদ্যালয় হিচাপে প্ৰতিষ্ঠা কৰিব পাৰিম আজি এনেকুৱা লাগিছে যে বহুত মানুহ মই আমি দেখাই নাই নাজিৰাতে দেখা নাই কাৰণ সেই সময়ত যিসকল ইয়াত এই 2019-14 চনতে প্ৰতিষ্ঠা কৰা 108 বছৰ হ'ল বহুতে 1956-ত পৰিছিলে ইয়াৰ হিষ্ট্ৰীবিলাকো নাজানিছিলোঁ প্ৰথম অৱস্থাত এই বিদ্যালয়খন মুক্তাৰ স্কুল হিচাপে প্ৰতিষ্ঠা হৈছিল সেই কথাটো আমি এতিয়া গম পাইছোঁ তাৰ পৰৱৰ্তী পাছত পৰ্যায়ত যে এখন অসম কোম্পানী প্ৰাথমিক বিদ্যালয় হিচাপে প্ৰতিষ্ঠা লাভ কৰিছিল এই গোটেই যিটো ইয়াৰ ইতিবৃত্ত ইয়াৰ ইতিহাস এই ইতিহাসটো আমি গম পাইছোঁ আৰু বিশেষকৈ আমি দেখিছোঁ কিছুমানে বাহিৰৰ পৰা বিদেশত আছে তেওঁলোকেও কিবা এটা আন্তৰিকতাৰে সহায় কৰিছে বেলেগ ৰাজ্যত আছে তেওঁলোকেও সহায় কৰিছে মই ইতিমধ্যে ক'লোঁ যে অৰুণাচলৰ পৰা তেখেতৰ মোৰ ওপৰত শফিউল হুছেইন এজনৰ নাম কৈছোঁ বেলেগ বহুত আছে সেইজনে তাৰ পৰা আহি আজি অংশগ্ৰহণ কৰিছে আৰু লগতে এই অনুষ্ঠানটো যাতে সাফল্যমণ্ডিত হয় তাৰ কাৰণে তেখেতে আমাক অৰিহণা যোগাইছে আমি সকলোকে ধন্যবাদ জনাইছোঁ বিশেষকৈ মিডিয়াক এটা ভাল পাইছোঁ যে বিশেষকৈ অনুষ্ঠানবিলাকত এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাকত মিডিয়া কম দেখা যায় কিন্তু আপোনালোকে এইবাৰ ভাল পদক্ষেপ লৈছে যে প্ৰাথমিক পৰ্যায়ত আচলতে প্ৰাথমিক পৰ্যায়ত শতবৰ্ষ বা এইবিলাক গল্ডেন জুবুলি বিশেষ অনুষ্ঠিত কৰা দেখা নাযায় তথাপিতো আপোনালোকে এই প্ৰাথমিক বিদ্যালয়ত যিটো আমি আদিপাঠ গ্ৰহণ কৰোঁ তাত আপোনালোকে যিটো ব্যৱস্থা লৈছে উপস্থিত থাকি ৰাতিপুৱাৰ পৰা আপোনালোকে চেষ্টা কৰিছে তাৰ বাবে আমি উদযাপন সমিতিৰ তৰফৰ পৰা বিশেষভাৱে আমি ধন্যবাদ জনাইছোঁ এই অনুষ্ঠানটো মানে প্ৰথম কথা হ'ল 1914 চনত স্থাপন হোৱা অসম কয় নাজিৰা ল'ৰা প্ৰাথমিক বিদ্যালয় আজি 100 বছৰ বয়সীয়া আজি শতবৰ্ষ উদযাপন হৈছে এই শতবৰ্ষ অনুষ্ঠানটো আমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী তথা পৰিচালনা সমিতি আৰু প্ৰাক্তন ছাত্ৰ নাজিৰাবাসী ৰাইজৰ সহযোগতে অনুষ্ঠান কৰিছোঁ ই বৰ্ষজোৰা অনুষ্ঠান এই অনুষ্ঠান 9-10 ডিচেম্বৰ আমি গোটেই বছৰৰ পৰা আৰম্ভ কৰিছোঁ গোটেই বছৰ হ'ব 2023 হ'ব আমাৰ মূল লক্ষ্য হৈছে এই বিদ্যালয়ৰ গুণগত শিক্ষা অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাক জীপাল কৰি থকা দেশত জীৱিকা বিদ্যালয় কৰি থকা তাৰোপৰি আমাৰ এই বিদ্যালয়খনত যিসকল ছাত্ৰ প্ৰাক্তন ওলাই গৈছে তেওঁলোকৰ অশেষ প্ৰচেষ্টাৰে আমি এই কাৰ্য সফল কৰিছোঁ আৰু এই বিদ্যালয়ৰ আমাৰ মূল লক্ষ্য থাকিব বছৰজোৰাৰ ভিতৰত এটা গুণগত শিক্ষাৰ লগতে গোটেই বছৰ প্ৰগ্ৰেম হ'ব ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কথা দিছোঁ আৰু মই অসমবাসী ৰাইজৰ যোগেদি এই ইয়াৰ যোগেদি অনুৰোধ কৰিছোঁ যে আহক আমাৰ অসম মাধ্যমৰ যিটো বিদ্যালয় এই বিদ্যালয় আমি জীপাল কৰি দিলোঁ আমি জীয়াই ৰাখোঁ আমাৰ ভাষা সংস্কৃতি জীয়াই ৰাখিব এই বিদ্যালয়বিলাকে আৰু এই বিদ্যালয় এই অনুষ্ঠানটো সহায় কৰাত মোৰ যিসকল প্ৰাক্তন ছাত্ৰই সাধ্যানুসাৰে যিমান দান বৰঙণি কৰিছে তেওঁক মই তেওঁলোকৰ ভাষা নাইকিয়া বুজাবলৈ নাজিৰাবাসী বা ৰাইজৰ মানে যি সহায় পাইছোঁ সেই সহায় মই ভাবিব নোৱাৰোঁ লগতে আজি যি অভূতপূৰ্ব এক প্ৰশাসন হ'ল শোভাযাত্ৰা হ'ল মই বহু বছৰ এনেকুৱা হ'ব যাতে মই দেখা নাই কণ কণ ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি
যেলা প্রাক্তন ছাত্র যেলা 90 80 দশক হইছে তেওঁলোকে আজি উপস্থিত অংশগ্রহণ কৰিছে আৰু এই অনুষ্ঠানটো সফল কৰাত আমাৰ মিডিয়া যিখিনি মোক সহায় কৰিছে আমাৰ এই অনুষ্ঠান উদযাপন সমিতি মই মিডিয়ালৈ ধন্যবাদ দিছোঁ লগতে মই অনুৰোধ কৰিছোঁ অসমৰ বিভিন্ন প্ৰান্তত থকা আমাৰ এই বিদ্যালয়ৰ প্রাক্তন ছাত্রসকলক আপোনালোকে আহক পুনৰ আপোনালোকৰ শৈশৱলৈ ঘূৰি আহক এই বছৰত আপোনালোকে যদি আহিব নোৱাৰিলে গোটেই বছৰ কাৰ্যসূচী আহক আৰু মই বিনম্ৰ অনুৰোধ কৰিছোঁ বিশেষকৈ অসমৰ অসমীয়া অসমবাসী ৰাইজক কৈছোঁ আমাৰ অসমীয়া মাধ্যমৰ বিদ্যালয় যিকোনো মূল্যৰ বিনিময়ত আমি জীয়াই ৰাখিব লাগিব আমাৰ বিদ্যালয়ত আমি মানে এনৰোলমেণ্ট বঢ়াব লাগিব আৰু চৰকাৰে যিবিলাক সুবিধা হৈছে সেই সুবিধা গ্ৰহণ কৰি আমাৰ বিদ্যালয় আমি আগবঢ়াই নিব লাগিব এয়ে আমাৰ লক্ষ্যৰ উদ্দেশ্য আৰু ১০৮ বছৰ অতিক্ৰম কৰিছে আৰু সেই সময়ত এই বিদ্যালয়ৰ নাম আছিল মুক্তা আজি আৰু কালি একেটা হল অনুৰোধ জনাইছো আমাৰ যিসকল স্বেচ্ছাসেৱক আছে আপ্যায়নৰ ব্যৱস্থা কৰিছোঁ সেইসকলক জ্যেষ্ঠ